তেওঁলোকে নিজৰ অ' এম আৰ স্কেন কপি কাপোৰৰ বাবে আবেদন কৰিব পাৰিব অনলাইন আবেদন কৰিব পাৰিব আজিৰ ভিডিঅ'টোত মই আপোনালোকক কেনেদৰে স্কেন অ' এম আৰ আনচাৰ চিট লাভ কৰিব পাৰিব সেই বিষয়ে দেখাম অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব বন্ধুসকল আপোনালোকে যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এনেধৰণৰ অতি গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ নিয়মীয়াকৈ চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বিলটো বজাই দিব আহক তেতিয়াহ'লে আমি দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰো বন্ধুসকল প্ৰথমে আপোনালোকে ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী পষ্ট তাৰ যিটো অফিচিয়েল ৱেবচাইট আছে সেই ৱেবচাইটটোত যাব লাগিব ৱেবচাইটটোৰ লিংক আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো পাই যাব আৰু ইতিমধ্যে আপোনালোকে ভিডিঅ'ৰ স্ক্ৰীণতো ৱেবছাইটটোৰ লিংক দেখা পাই আছে ৱেবচাইটটোত কল কৰাৰ লগে লগে আপোনালোকে সম্প্ৰেচ এনেধৰণে দেখা পাব ইয়াতে বিভিন্ন ধৰণৰ অপশ্যন আছে লেফ্ট চাইডে আপোনালোকে এটা অপশ্যন দেখা পাব ফৰ অপটেইনিং স্কেন কপি অফ অমাৰ আনচাৰ চিট ক্লিক হিয়াৰ আপোনালোকে ইয়াতে ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছত এটা ৱেব পেজৰ কল খাব ইয়াতে আপোনালোকে লগ ইন কৰিব লাগিব লগ ইন কৰিব পাছৱৰ্ড লাগিব আপোনালোকে এই পোষ্টৰ বাবে আবেদন কৰোতে যি এপ্লিকেশ্যন নাম্বাৰ জেনেৰেট হৈছিলে আৰু সেই সময়ত আপোনালোকে যি পাছৱৰ্ড দিছিলে সেই পাছৱৰ্ড ইয়াতে টাইপ কৰিব পাছৱৰ্ড টাইপ কৰাৰ পিছত লগ ইন বুটামত ক্লিক কৰি দিব ছাকচেছফুলি লগ ইন হৈ গ'লে এনেধৰণে পুনৰ এটা হোম পেজ দেখা পাব এতিয়া আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ ফুল নেম ফাদাৰ্চ নেম এপ্লিকেণ্ট ডেট অফ বাৰ্থ কেটেগৰী আৰু একজামৰ নাম দেখা পাব এতিয়া আপোনালোকে ৱেম আৰ স্কেন কপি পাবৰ বাবে ওপৰত এটা অপশ্যন আছে অপচন ফৰ ৱেম আৰ আনচাৰশ্বীট ডাউনলোড পেপাৰ থ্ৰী এইচ এছ এছ এল চি লেভেল পোষ্ট অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী লেভেল পোষ্টৰ বাবে অনুষ্ঠিত হৈ যোৱা পৰীক্ষাৰ ওৱেমাৰ আনচাৰ শ্বীটৰ স্কেন কপি লাভ কৰিবৰ বাবে সেই বুটামটো ক্লিক কৰি দিব

পেমেণ্টৰ বিভিন্ন অপশ্যন আছে নেট বেংকিং ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড কিউ আৰ ৱালেট ইউ পি আই আপোনাৰ পচন্দ আৰু সুবিধাজনক পেমেণ্ট অপচনটো ক্লিক কৰিব আমি কিউ আৰ জৰিয়তে পে'মেণ্ট কৰিম আৰু সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তাৰ বাবে আমি লেফ্ট চাইডে পে'মেণ্ট মেথডৰ কিউ আৰ ক্লিক কৰি দিলো কিউ আৰ ক্লিক কৰাৰ লগে লগে ক্লিক কৰাৰ পিছত এটা কিউ আৰ ক'ড ডিচপ্লে হ'ব এতিয়া আপুনি আপোনাৰ মোবাইলত যিকোনো এটা ইউ পি আই এপ অপেন কৰি ল'ব অ'পেন কৰি এই কিউ আৰ ক'ডটো পাঁচ মিনিটৰ ভিতৰত স্কেন কৰি দিব আপোনাৰ মোবাইলত পে'মেণ্টটো চাকচেছফুল হ'লে ইয়াতে ইয়াতে অন্যান্য কিছুমান ইনফৰ্মেশ্যন থাকিব কেণ্ডিডেট নেম অৰ্ডাৰ আইডি বা এপ্লিকেশ্যন নাম্বাৰ ফিজ ট্ৰেঞ্জেকশ্যন নাম্বাৰ আৰু ট্ৰেঞ্জেকশ্যন ষ্টেটাছ আৰু আপোনাৰ ভৱিষ্যত ৰেফাৰেন্সৰ বাবে ফিউচাৰ ৰেফাৰেন্সৰ বাবে এই তথ্যখিনি আপোনালোকে ছেভ কৰি ৰাখিব স্ক্ৰীণশ্বট কৰি ৰাখিব পাৰে এতিয়া আপোনালোকে পুনৰ ক্লিক হিয়াৰ ফৰ লগ ইন বুলি যিটো অপশ্যন আছে তাতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াতে যিটো লগ ইন ফৰ অম আৰ আনচাৰশ্বীট ডাউনলোড পেপাৰ থ্ৰী অ'ম আৰ আনচাৰ শ্বীট ডাউনলোড পেপাৰ থ্ৰী বুলি যিটো অপশ্যন আছে তাতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত পুনৰ অনলাইন পেমেণ্ট অ' এম আৰ ডাউনলোড পেপাৰ থ্ৰি চাকচেছফুল ওৱেট ফৰ এছ এম এছ অৰ্থাৎ এটা এছ এম এছ আহিব আৰু সেই এছ এম এছটো আপুনি পুনৰ ইয়াতে লগ ইন কৰি আপোনাৰ নিৰ্দিষ্ট ৱেম আৰখন ডাউনলোড কৰিব পাৰিব এইখিনি আমি আপোনালোকে জনাই থওঁ যে যিখন নটিফিকেশ্যন প্ৰকাশ হৈছিলে সেই নটিফিকেশ্যনত উল্লেখ থকা তথ্য অনুসৰি আপুনি যি তাৰিখে অনলাইন এপ্লাই কৰিছে অ' এম আৰ আনচাৰ শ্বীট পাবৰ বাবে সেই তাৰিখৰ পৰা এসপ্তাহৰ ভিতৰত আপুনি এটা মেছেজ পাব আৰু সেই মেছেজটো অহাৰ পিছতে আপুনি পুনৰ লগ ইন কৰি একেই নিয়মেৰে অ' এম আৰ আনচাৰ শ্বীট ডাউনলোড কৰি ল'ব পাৰিব গতিকে এনেদৰে আপোনালোকে অৱতীৰ্ণ অহা পৰীক্ষাৰ যি অ' এম আৰ আনচাৰ শ্বীট আছিলে সেই অ এম আৰ শ্বীট লাভ কৰিব পাৰিব আশা কৰিছো আপোনালোকে আজিৰ ভিডিঅ'টোৰ পৰা লাভান্বিত হল যদিহে ভিডিঅ'টো ভাল পালে তেতিয়াহলে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ